নৰ্থ ইষ্ট ট্ৰেন্সপৰ্টাৰ এছ'চিয়েচনে আই এ চি আমাক কমিটমেণ্ট দিয়া হিচাপত তেখেতসকলে আমাক একমাহ টেণ্ডাৰটোৰ এক্সটেনশ্যন কৰি ৰেট আকৌ পাবলগীয়া পইচাবোৰ আমাক দিয়াৰ কথা আছিল কিন্তু আজি মিটিঙত তেখেতসকলে কোনো গুৰুত্বই নিদিলে যাৰ ফলত আমি আজি আকৌ আগৰ বন্ধটকে ৰাখিবলগীয়া হ'ল আৰু ট্ৰেন্সপৰ্ট এছ'চিয়েচনে আজিৰ পৰা অনিৰ্দিষ্টকালীন বন্ধটো এইবাৰ কিন্তু খুলি লোৱা নহয় আজিৰ পৰা অনিৰ্দিষ্ট কালিৰ বন্ধলৈকে আমাৰ থাকি যাব আৰু সেয়ে আমি ৰাইজক অনুৰোধ কৰিছোঁ যে আমাৰ বন্ধৰ কাৰণে আপোনালোকৰ অসুবিধা হ'ব কিন্তু তাৰ কাৰণে আমাৰ কোনো উপায় নাই কিন্তু আই এ চি এল কৃতপক্ষই যিটোকে বাৰে বাৰে আমাক ঠগাই আছে আজি পাঁচ বছৰে সেইটোৱে তেখেতসকলৰ লগত আমি লাগি থাকিলোঁ কিন্তু আমাৰ কামবোৰ কৰি দিয়াৰ কাৰণে কোনো আগ্ৰহী নহয় সেয়ে মই ৰাইজক জনাবলৈ বিচাৰিছোঁ যে যাতে আমাৰ বন্ধত কিবা অসুবিধা হ'লেও আমাক ক্ষমা কৰি দিয়ে মূল উদ্দেশ্য হ'ল আমাৰ যি অতিকৈ বিশেষ গোপনাৰী বটলিং প্লান্তত কোনো কৰ্ম সংস্থাপন নোহোৱা ক্ষেত্ৰত আই অ' চি কৃতপক্ষ ফালৰ পৰা জনোৱা আছিলে যে আপোনালোকক চাকৰি হিচাপত আমি দিব নোৱাৰোঁ কিন্তু কৰ্ম সংস্থাপন হিচাপে আমি ঠিকা ঠিকলি গাড়ী যিসকল যিবিলাক আছে সেইবিলাক আমি মানে আপোনালোককে সুবিধা কৰি দিম বুলি তেওঁলোকে কথা দিয়া আছিলে কিন্তু আজি যি আমাক তেওঁলোকে হেমাহী চকুৰে চাইছে যে আজি বটলিং প্লান্তত নিবিদা তেওঁলোকে দিব বিচাৰিলে আমাক যিখিনি ৰেট আজি গাড়ীৰ দাম আজি তেলৰ দাম আজি গাড়ীৰ পাৰ্টছৰ দাম আজি মেকানিকৰ দাম আজি গাড়ীৰ ড্ৰাইভাৰৰ দাম যি দৰমহা দিব লাগে সেইবিলাকক লৈ যিটো টেণ্ডাৰ তেওঁলোকে আমাৰ উত্তৰ পূৰ্বাঞ্চলত ইণ্ডিয়ান অইল অসম ইণ্ডিয়ান অইল আৰু অসম অইল ডিভিজনৰ ফালৰ পৰা যিখিনি নিবিদা তেওঁলোকে ৰেট বনাইছে সেই ৰেটক আমি একেবাৰে মানে মন বুলি নহয় আমি মনত আমি বৰ আকুগোজ আমাক যেতিয়ালৈকে আমাৰ ৰেট আমাৰ বৰ্তমান যি চলি আছে সেই ৰেটতকৈ যেতিয়ালৈকে আমাক এটা আগতীয়া ভাল এটা ৰেট নিদিয়ে আৰু আমাৰ যিখিনি কিলোমিটাৰ হিচাপত তেওঁলোকে মানে আমাক বঞ্চিত কৰিছিলে য'ত আজি মানে যোৰহাটলৈ যাবলৈ যিমান কিলোমিটাৰ আছে তেওঁলোকে মানে এটা নিৰ্ধাৰিত কৰি দিছিলে কিন্তু তাতকৈ বেছি কিলোমিটাৰ হয় আজি অৰুণাচলৰ মেচুকা মায়েডিয়া আনিনী পুটিন কলৰিয়াং জিৰ' লালিকুছি আদি জেগালৈ আমি ইয়াৰ পৰা আমি আমি গেছ পৰিবহণ কৰোঁ সেইবিলাকত আমাক কিলোমিটাৰ হিচাপত আমাক তেনেই কম হিচাপে আমাক দিলে তাৰ কাৰণে আমাৰ এটা দাবীদাৰ আছিলে যে তাৰ এটা মানে আমাক চিডিউল ৰেটতকৈ কিলোমিটাৰৰ এটা টকা দিয়াৰ কথা আছিলে সেইবিলাকৰ পৰাও আমাক বঞ্চিত কৰিলে অৰ্থাৎ তেওঁলোকৰ ইণ্ডিয়ান অইলৰ তেলৰ দাম কিন্তু কমি যোৱা নাই তেলৰ দাম বাঢ়ি আছে কিন্তু আমাৰ অনাৰ এছ'চিয়েচন এল পি জি ট্ৰাক অনাৰ এছ'চিয়েচনৰ আমাৰ তেনেই মানে আমাৰ ভাড়াবিলাক কম গতিকে লৈ আমি মানে সমূহ ৰাইজক আমি জনাইছোঁ যে আমাৰ লগত সহযোগ কৰক আপোনালোকৰ অসুবিধা হৈছে আমিও গম পাইছোঁ কিন্তু আমাক সহযোগ কৰি যাতে ইণ্ডিয়ান অইল কৰ্পৰেশ্যনে আগৰ টেণ্ডাৰতকৈ আগৰ নিবিদাতকৈ এইটো নিবিদাত মানে কিবা এটা মানে বঢ়াই দিয়ে আৰু যিখিনি কিলোমিটাৰ হিচাপত আমাৰ কম কিলোমিটাৰ তেওঁলোকে ধৰি আমাক যি প্ৰাপ্য দিব লগা আছিলে সেই টকাখিনি যাতে আমাক মোকলাই দিয়ে তাৰ বাবে আমি আজি এই বটলিং প্লান নৰ্থ ইষ্ট উত্তৰ পূৰ্বাঞ্চলৰ বটলিং প্লানবিলাক বন্ধ কৰিবলগীয়া হৈছে আৰু অনিৰ্দিষ্ট কাললৈকে যেতিয়া পৰ্যন্তে আমাক নিবিদাত আমাক ৰেট বঢ়াই নিদিয়ে আৰু আমাৰ কিলোমিটাৰৰ যিখিনি আমাৰ প্ৰাপ্য আছিলে সেই টকাখিনি যেতিয়ালৈকে আমাক দিয়াৰ ব্যৱস্থা নকৰে তেতিয়ালৈকে আমি বটলিং প্লান বন্ধ কৰি ধৰ্মগত কৰিয়ে থাকিম